আকৌ দীপৰ বিললৈ অহানি সংকেত। অহা নাই পৰিভ্ৰমী চৰাই। দেশ বিদেশৰ নানা পৰিভ্ৰমী চৰাই কাকলিত মুখৰিত হৈ থকা দীপৰ বিলত পূৰ্বৰ দৰে এতিয়া নাই পৰিভ্ৰমী পক্ষী। প্ৰতি বছৰে শীতকালৰ আগমনৰ লগে লগে দেশী বিদেশী বিভিন্ন প্ৰজাতিৰ চৰাই আহি দীপৰ বিলত চলকেলি কৰি এক নান্দনিক দৃশ্যৰ সৃষ্টি কৰা দীপৰ বিলৰ আজি সেই সৌন্দৰ্য দেখিবলৈ পোৱা নাই। কত গ'ল 10 কোটি টকীয়া পৰ্যটক আঁচনি? দীপৰ বিলৰ সৌন্দৰ্য বৰ্ধনৰ বাবে চৰকাৰে এক আঁচনি লয় যদিও আজিলৈকে কোনো কামেই আগবঢ়া দেখা নগ'ল। রাজ্য সরকারে অসম পর্যটন উন্নয়ন নিগমৰ পৰা সিগনেচাৰ আঁচনিৰ অধীনত দীপৰ বিলৰ সৌন্দৰ্য বৰ্ধনৰ বাবে 10 কোটি টকা মঞ্জুৰি দিয়া কেইবাবছৰ অতিক্ৰম হ'ল যদিও আজিলৈকে কোনো কামেই আগ নাবাঢ়িল। এই লৈ প্ৰকৃতিপ্ৰেমীসকল হৈ পৰিছে ক্ষুব্ধ। দীপৰ বিলৰ যিটো অৱস্থা, মানে জৈৱ বৈচিত্ৰৰ যিটো মানে ক্ষতি, এইটো আজি বহুদিনৰ পৰা চৰকাৰৰ পৃষ্ঠপোষকতাতে হৈ আছে। আৰু শেহতীয়াভাৱে যোৱা কিছু বছৰ ধৰি দীপৰ বিলৰ চৰাইৰ সংখ্যা যথেষ্ট হ্ৰাস পাইছে। যেতিয়া 2002 চনত মানে ৰামচাৰ ছাইট ঘোষণা কৰিছিলে তেতিয়া 230 বিধ প্ৰজাতিৰ চৰাই মানে তেখেতসকলে লিষ্টেড কৰিছিলে। কিন্তু 2010 চনত যেতিয়া এটা মানে ৱাটাৰ বাৰ্ডৰ ছাৰ্ভে হৈছিলে তেতিয়া 63 বিধ মানে প্ৰজাতিৰ চৰাই ইয়াত পাইছিলে। আমিও শেহতীয়াভাৱে যোৱা কিছু বছৰ ধৰি ইয়াত চৰাই নিৰীক্ষণ কৰি আছোঁ। তো 67-70ৰ ভিতৰত মানে এনেকুৱা আমি চৰাই পাই আছোঁ। তাতকৈ ওপৰত মানে বেছি চৰাই দীপৰ বিলত আমি এই যোৱা 3-4 বছৰত আমি পোৱা নাই। প্ৰদূষণৰ কবলত দীপৰ বিল পূৰ্বৰ তুলনাত ক্ৰমান্বয়ে দীপৰ বিল ভয়াৱহ প্ৰদূষণৰ কবলত পৰিছে। ইতিমধ্যে বিলখনত পূৰ্বৰ তুলনাত মাছ কাছ আদি কৰি বিভিন্ন জলজ উদ্ভিদ ক্ৰমান্বয়ে হ্ৰাস পাবলৈ ধৰিছে। আনকি দীপৰ বিলৰ পানীৰ ৰং ক'লা বৰণৰ হৈ উঠিছে। দেখিছোঁ এই বছৰো আপোনাৰ ইতিমধ্যে ডিচেম্বৰৰ মাহ আহি পাওঁ পাওঁ অৱস্থা, নৱেম্বৰৰ আজি প্ৰায় আধা গুচি গৈছে। এই সময়ছোৱাৰ পৰাই ইতিমধ্যে মাছ ইয়াত যিবিলাক ডাঙৰ ডাঙৰ মাছ, বিশেষকৈ ৰৌ হওক, ভকুৱা হওক বা তেনেকুৱা ধৰণৰ যিবিলাক ডাঙৰ মাছ বিলত থাকে, সেই বিলত থকা মাছবিলাক ইতিমধ্যে মৃত্যু হোৱা আমি দেখিছোঁ। আপোনালোকে নিজে দেখিব যদি ইয়াত লক্ষ্য কৰে, ইতিমধ্যে ইয়াৰে কাষৰ যিবিলাক মাছমৰীয়া মানুহ, সেই মাছমৰীয়া মানুহখিনিৰ কাৰণেও সাংঘাতিক এটা এইটো এটা এটা জীৱনৰ যিটো প্ৰণালী তেওঁলোকৰ, সেই প্ৰণালীটো এটা এটা ক্ষতি হৈছে। যাৰ কাৰণে আমি চৰকাৰক এই কথাটো অনুৰোধ জনাই আহিছিলোঁ বাৰে বাৰে যে ইয়াত যদিহে বিলখন ৰাখিব লগা হয় তেতিয়াহ'লে যিবিলাক চাৰিওফালৰ যিটো এটা আগ্ৰাসন বিলখনক, সেই আগ্ৰাসনৰ যিবিলাক কাম কাজ, সেইবিলাক ৰোধ কৰিব লাগিব। দীপৰ বিলৰ নাতিদূৰৈ বৰগাঁৱত থকা ডাম্পিং গ্ৰাউণ্ডৰ পৰা অহৰহ বৈ অহা দূষিত পানীৰ ফলত সমগ্ৰ বিলৰ পানী প্ৰদূষিত হ'বলৈ ধৰা বুলি প্ৰকৃতিপ্ৰেমী এছামে অভিযোগ উত্থাপন কৰিছে। অতি শীঘ্ৰেই এই ক্ষেত্ৰত পদক্ষেপ লোৱাৰ আহ্বান সচেতন ৰাইজৰ। আজাৰৰ পৰা নৱজিৎ শৰ্মাৰ প্ৰতিবেদন, ঈশান নিউজ।